হেল্ল' নমস্কাৰ, মই উজ্জ্বল। আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আন এটা নতুন ভিডিঅ'লৈ। আৰু এতিয়া মই আহিছোঁ ফেষ্টিভেলত, মানে গল্ডেন লেংগুৰ ফেষ্টিভেল। তো আজি এটা বিশেষ খেল দেখুৱাবৰ কাৰণে চেষ্টা কৰিম, মানে মজাৰ খেল, এডভেঞ্চাৰ। আৰু সেই খেলটো চাবৰ কাৰণে আহিছোঁ। ময়ো চাম, তো আপোনালোকেও চাব, ধুনীয়াকৈ চাই থাকিব ভিডিঅ'টো A to Z। আৰু কি হয় গম পাব। তো আপোনালোকে থাম্বনেইলত গমেই পাইছে ইতিমধ্যে, তো চাই থাকিব। আৰু খাতৰা একদম গাড়ী আহিছে, মানে বাইক আহিছে। তো এইফালেদি চলাই আছে একদম, চা মজা কি চাউণ্ড। আৰু আহি পালোঁ ইয়াত মট'ক্ৰছ, মানে বাইকবিলাক ৰেডি কৰি আছে। আৰু ইয়াতে খেলা আৰম্ভ হ'ব। এইবিলাক এনে টেষ্টিং কৰি আছে। খেলা অলপমান পিছত আৰম্ভ হ'ব, চাওক। ৱাও! আৰু এইফালে ৰেডি হৈ গৈছে একদম 1 2 3 4 5 6খন বাইক একেলগে ৰেডি। ইয়াতে খেলাব একদম মৰি মজাকে। ৱাও, কি চাউণ্ড! বেলেগ ষ্টাইলত আহে না। আৰু ইয়াতে আৰম্ভ হৈছে একদম মট'ক্ৰছ, মানে একদম ৰাইড মজা খেলা, একদম ডেঞ্জাৰ, একদম এডভেঞ্চাৰ খেলা। তো ধুনীয়াকৈ চাই থাকিব ভিডিঅ'টো, মই দেখুৱাই যাম। ৱাও, এইফালে চাই থাকোঁ হা। ৱাও, এইফালে আহি আছে গাড়ী, চাই থাকোঁ পুৰা মজাকৈ উৰাব। Accident. Oh my God, কি ডেঞ্জাৰ খেলা একদম, পৰি গ'ল একদম, মানে কি হ'ল বা নাজানো, একদম পৰি আছে, মানে ডেঞ্জাৰ খেলা। ভাবতে পাব ওইফালে এম্বুলেঞ্চ আহি গ'ল, একদম পাই নাই। আৰু আজি মানে ইয়াতে মট'ক্ৰছ অলপমান পিছতে আৰম্ভ হ'ব, কিন্তু তাৰ আগতে প্ৰেক্টিচ কৰিছিল। তাতে অঘটন এটা হৈ গ'ল, এক্সিডেণ্ট এটা হৈ গ'ল, মানে ভৰি এখন ক্ৰেক হৈ গ'ল নে ভাঙি গ'ল, তো ভাঙি গ'ল চাগে। তো ইয়াতে হ'ব, আৰু ইয়াতে প্ৰেক্টিচ কৰি আছিলে। অলপমান পিছত আৰম্ভ হ'ব মট'ক্ৰছ। তো ধুনীয়াকৈ দেখুৱাম আপোনালোকক। আৰু মানে ফাৰ্ষ্ট টাইম এক্সপিৰিয়েঞ্চ এটা মই ল'ব আহিছোঁ। ডেঞ্জাৰ লাগে, আপোনালোকে চাব ভিডিঅ'টো, একদম মজা, মানে ভয় লগা একদম দৃশ্য। বা আজিকে একদম উৰি আহে, মানে ৱাও। এইফালেদি চাওক এনেকৈ, সেইফালেদি আৰম্ভ হ'ব, এনেকৈ যাব, সেইফালেদি ঘূৰি আহিব লাগে। আৰু এইফালে মানে অকণমান আঘাতপ্ৰাপ্ত হৈছে, দুখ পাইছে, এইফালে পৰি আছে। মানে এখন বাইক, এইখন বাইকেদি কম্পিটিশ্যনত ভাগ লৈছে, মজা। এক্সপালছে 200। আৰু এতিয়া নভিচ কেটেগৰীৰ মানে ৰাইড আৰম্ভ হ'ব, ষ্টাৰ্ট হ'ব খেল। আৰু ধুনীয়াকৈ চাই থাকিব, ডেঞ্জাৰ হ'ব, মজা লাগিব। আৰু এইফালে আৰম্ভ হ'ব আৰু খেলা, এতিয়া অলপমান পিছত আৰম্ভ হ'ব। ব্ৰ' ক'ৰ পৰা আহিছে? নগাঁও। বঢ়িয়া, ৰেডি হৈছে পুৰা। এইফালে ব্ৰ' কাজে শ্বিলং। ৱাও, শ্বিলং, বঢ়িয়া। এইফালে সকলো ৰেডি হৈ আছে বঢ়িয়াকৈ। আৰু ইয়াতে খেলা হ'ব, আৰম্ভ হ'ব অলপমান পিছত। এতিয়া ৰেডি হৈছে। আৰু নগাঁও চগাঁৱৰ পৰা আহিছে, গুৱাহাটীৰ পৰা আহিছে বঢ়িয়াকৈ। এতিয়া খেলা আৰম্ভ হ'ব এইফালে বঢ়িয়াকৈ। আৰু চাওক কেনেকুৱা ৰাস্তা, মজা, এইবিলাক চাওক নাই, কেনেকুৱা চাউণ্ডটো চাওক।
ড্ৰোন শ্বট লোৱাৰ কাৰণে ৰেডি হৈছে ভাই পুৰা মজা এইফালে ৰেডি হৈছে একদম এতিয়া খেলা আৰম্ভ হ'ব কেইখন আছে বাইক 1 2 3 4 5 6 7 7জনে প্ৰথমতে একদম আৰম্ভ কৰিব খেলা মজা আৰু এতিয়া আৰম্ভ হৈ গ'ল একদম খেল এতিয়া আৰম্ভ হৈ গ'ল মানে খেলা আৰম্ভ হৈ গৈছে আৰু এতিয়া আমি দেখি আছোঁ ওচৰৰ পৰা চাই থাকক এইফালে আহি আছে এইফালে পৰা এইফালে আহি আছে একদম আৰু এইফালে চবে চোৱাৰ কাৰণে ব্যস্ত আৰু এইফালে চাব একদম ৱাও আৰু ইয়াত চাব ৱাও আৰু এতিয়া ৰেডি হৈছে একদম এইটো এক্সপাৰ্ট কেটেগৰী খেলা চলি আছে মানে বহুত ধূলি উৰি আছে একদম উপায় নাই আৰু খানে অলপ চাইডত আহিছোঁ তো এতিয়া এইটো সকলে এতিয়া যামে আৰু এতিয়া বেছি দীঘলীয়া নকৰোঁ ভিডিঅ'টো আপোনালোকে ধুনীয়াকৈ চাই থাকিব আৰু ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিবলৈ নাপাহৰিব তো আৰু আজি ফেষ্টিভেলত আছে নীতি মোহন বলিউডৰ ছিংগাৰ নীতি মোহন আছে সাংস্কৃতিক অনুষ্ঠানত গীত পৰিৱেশন কৰিব আৰু বহুত মানে ধূলি একদম বহুত ধূলি হৈছে